ফ্ৰেণ্ডছ, গুড মৰ্ণিং। কি কৰি আছে আপোনালোকে? একচুৱেলি মই এতিয়া বাজিছে 10:10 আৰু মই আছোঁ মোৰ শ্বপত। মানে একচুৱেলি কি হয়, মইতো জব কৰোঁ, আপোনালোকক ক'বলৈ পাহৰি গৈছোঁ। তো মই জব কৰোঁ আৰু এতিয়া বৰ্তমান কিন্তু মই ঘৰতে আছোঁ। মই নেক্সট গুৱাহাটী যাম। মই একচুৱেলি জুৱেলাৰী ছেকশ্যনত কৰোঁ। যিহেতু আজি ধনতেৰাছ হয়, তো ধনতেৰাছত মই একচুৱেলি যেতিয়াৰ পৰা জুৱেলাৰীত মানে আহিছোঁ, তেতিয়াৰ পৰা মই কিবা এটা নহয় কিবা এটা কিনোৱেই। কাৰণ মোৰ একচুৱেলি বেলেগক দেখিহে এইটো কিনিব মন গ'ল। আমাৰ ঘৰত বাৰু নামানে, মোৰ পাপাও নামানে। একচুৱেলি আমি দিৱালীটো একো তেনেকুৱা বিশেষ নকৰোঁ। কিন্তু এতিয়া যিহেতু মই শ্বপত আছোঁ, মই আপোনালোকক শ্বপখন দেখুৱাম বাৰু। একচুৱেলি শ্বপখন মই নিজেই কৰা হয়, ঠিক আছে? মোৰ নিজৰ যিখিনি মানে নিজে মই জব কৰি যি পইচা গোটাইছিলোঁ, মই তাৰপৰাই মোৰ পাপাক শ্বপ খুলি দিছিলোঁ। তো আজি মোৰ ভাল লাগিছে, ঠিক আছে, তেখেত আহি ইয়াতে পঢ়ে। মই ভাবোঁ সকলো ছোৱালীয়ে সেইখিনি কৰিব লাগে, যিমানখিনি মানে দেউতাক মাকৰ কাৰণে কৰিব পাৰে। আপোনালোকে চাওকচোন ভিডিঅ'টো, মই আজি ধনতেৰাছতনো কি কিনো। যিহেতু জামুগুৰি হয়, গ'ল্ড কিনে বুলি কয় ধনতেৰাছত। একচুৱেলি গ'ল্ড ডায়মণ্ডছ কিনে। তো গ'ল্ডৰ কাৰণে আজিৰ দিনটো বহুতেই ভাল, বা কিবা কাম কৰিবৰ কাৰণেও ভাল। এইটো বছৰত আজি আৰু অহা কাইলৈ পৰিছে ধনতেৰাছ। তো মই গ'ল্ড এতিয়া কিনিব নোৱাৰোঁ বাৰু, যদি মই জুৱেলাৰীত মানে যিহেতু জব কৰি আছিলোঁ, তাত থকা হ'লে নিশ্চয় হয় মই কিনিলোঁ হয়। মই আপোনালোকক দেখুৱামো বাৰু যে মই যোৱা দুবছৰত কি কি জুৱেলাৰী কিনিছিলোঁ, মানে ধনতেৰাছত বা অক্ষয় তৃতীয়া হৈ গ'ল এইকেইটাত। তো আজি মই সৰু সুৰাই কিনিম বাচন চাচন ঘৰৰ কাৰণে। তো এটাই কিনিম দেই, ইমানো নোৱাৰোঁ আৰু কিনিবলৈ। এতিয়া মই আপোনালোকক শ্বপখন দেখুৱাই দিওঁ মোৰ পাপাৰ, আপোনালোকে চাওকচোন শ্বপখনত কেনেকুৱা লাগে। আৰু এটা বিশেষ বস্তু আছে তাত, যদি আপোনালোকে বিচাৰে যোনখিনি জামুগুৰি মানে মোৰ ওচৰে পাঁজৰে, মই আপোনালোকক দিব পাৰিম। আৰু লগতে যদি বিচাৰে যে নাই মোক ৰেচিপিটো শিকাই দিয়ক, আপুনি কেনেকৈ বনায়, সেইটো মই পাৰিম। তো আপোনালোকে কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক, ছবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লাইক এণ্ড শ্বেয়াৰ কৰি দিব। তো আহক আমি আপোনাক শ্বপখন দেখাওঁ। এইটো হৈছে মেইন ৰোড, আৰু মোৰ শ্বপৰ এইটো এণ্ট্ৰি হয়। যিহেতু দেখিব পাৰিব আপোনালোকে মোৰ শ্বপখন, এইখন সৰু সুৰা এখন শ্বপ হয়, তাত বিশেষ একো নাই। গ্ৰচাৰী বস্তু পোৱা যায়, অলপ চলপ কচমেটিকো আছে, আৰু এইফালে চিপ্ছ ৰাখিছোঁ, এইফালে এয়া। আৰু আহকচোন আমি ভিতৰলৈ যাওঁ। বিশেষ একো নাই, এয়া আছে কচমেটিক আৰু যিখিনি প্ৰয়োজনীয় সামগ্ৰী। আলু চাপৰ, গৰু ছাগলী খোৱাবৰ কাৰণে এয়া চাপৰ, আৰু পিঁয়াজ, নহৰু, ডিম, বিস্কিটছ। মই যে আপোনালোকক কৈছিলোঁ বস্তুটো মোৰ বিশেষ এটা বস্তু আছে, এইটোৱে মোৰ বিশেষ বস্তু। আপোনালোকে চাওক কি হয়, ধৰিব পাৰিছেনে? এয়া হৈছে পিকলছ, মানে আচাৰ, হোমমেড পিকলছ হয় যিটো মই নিজে বনাইছোঁ। ইয়াতে আপোনাৰ আছে বগৰী, নহৰু, ভোট জলকীয়া আৰু আমৰ। তো আপোনালোকে যদি ওচৰে পাঁজৰে থকাখিনিয়ে বিচাৰে তেন্তে মই আপোনালোকক নিশ্চয় দিব পাৰিম। আৰু যদিহে কোনোবাই সখীয়ে কয় যে নাই মোক ৰেচিপিটো লাগে বনোৱাৰ, চাওকচোন কিমান ভাল হৈছে। এইটো ৰ'দৰ কিন্তু প্ৰয়োজন নাই দেই, ইয়াত ৰ'দ নোহোৱাকৈও হৈ যায়। মানে মইতো আজিলৈকে ইয়াত ৰ'দ দিয়াই নাই। চাওক ইমান ধুনীয়া হৈছে দেখিবলৈ, খায়ো কিন্তু বহুত টেষ্টি লাগে। তো এইখিনি যদি আপোনালোকে বিচাৰে আচাৰৰ কাৰণে, মই আপুনি কমেণ্টছ কৰিব, তো মই সেইটো এটা ভিডিঅ' বনাবলৈ নিশ্চয় চেষ্টা কৰিম। আৰু মোৰ বিশেষ দোকানখনত এয়া বস্তু আছে যিখিনি লাগে, প্ৰয়োজনীয় সামগ্ৰী যিসকল মানুহে খায়। এয়া চাওক, মিঠাতেলৰ পৰা আদি কৰি বিস্কিট, সকলোখিনি বস্তু ইয়াতে আছে। আৰু এইটো হৈছে ফ্ৰিজ, যিহেতু এবাৰ কৰোণাৰ কাৰণে মানে আমি ফ্ৰিজত একচুৱেলি ঠাণ্ডা থ'ব নোৱাৰিলোঁ। তো ইয়াতে মই বহোঁ বা পাপা বহে। সৰু সুৰা এখন দোকান একচুৱেলি, ইয়াত বিশেষ একো নাই। এইখিনি আপোনালোকক দেখুৱালোঁ মই দোকানখন, আৰু আশা কৰোঁ মানে দেখুৱাবলগীয়া একো বিশেষ নাই। কিন্তু মই এইটো কাৰণেই দেখুৱালোঁ যে যোনসকল মানে ছোৱালী ঘৰত কোনো ল'ৰা নাই, বা যিসকলৰ মানে ইনকাম চ'ৰ্চটো প্ৰব্লেম আহে, তো সেইসকলৰ কাৰণে দেখুৱালোঁ। একচুৱেলি কৰোঁ বুলি ভাবিলে আমি সকলো কামেই কৰিব পাৰোঁ, তাত ভয় কৰিবলগীয়া একো নাই। মই বহুত কষ্ট কৰিলোঁ আজি 6-7 বছৰে, মই বহুতখিনি কষ্ট কৰি কৰি মই এইখিনি কৰিলোঁ। এতিয়া মোৰ বহুতখিনিয়ে ভাল হ'ল, মোৰ ছিটুৱেশ্যন ইকনমিকেলি বহুত ভাল হ'ল। আশা কৰোঁ সকলো যোনে এই ভিডিঅ'টো চায়, সকলোৱে মনত সাহস লৈ পেলাই যাতে আগবাঢ়িব পাৰে। মোৰ সেইটোৱে এটা থিম হৈছে একচুৱেলি এই ভিডিঅ'টো কৰাৰ। তো আপোনালোক সকলোৱে মানে যোনে যোনে চাইছে, নাভাবিব কেতিয়াও যে একো কৰিব নোৱাৰে। মোকো হাঁহিছিলে যে নাই তহঁতে একো কৰিব নোৱাৰিবি, সদায় এনেকেই থাকিবি, কিন্তু নহয়, মই সেইটো ভুল প্ৰতিপন্ন কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলোৱে যোনে চাইছে সকলোৱে কৰিব পাৰিব। মোৰতো ছোৱালী হয়, বাট মই কেতিয়াও ৰৈ থকা নাই, আৰু মই
এতিয়াও আগলৈ ৰৈ নাথাকো। তো যদি মোৰ এই ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যিসকলে নতুনকৈ মোৰ এইটো ভিডিঅ'টো চাইছে সেইসকলে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ আশীৰ্বাদৰ মোৰ বহুত দৰকাৰ আছে। তো আহিছোঁ, মই নেক্সট পুনৰ লগ পাম মোৰ আন এটি ভিডিঅ', আৰু তাতে মই দেখুৱাম যে মই ধনত্ৰেছত আজি কি বস্তু কিনিলোঁ। তো এতিয়ালৈ আহোঁ।